সুপ্রভাত প্রিয় দর্শকসকল, পোনপ্রথমে আজি দৈনিক রাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জানাইছো। আজি হৈছে অসমীয়াৰ 1946 শকাব্দৰ কাতি মাহৰ 15 তাৰিখ শুক্রবার, আৰু আজি ইংৰাজী হৈছে 2024 চনৰ নৱেম্বৰ মাহৰ 1 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে অমাৱস্যা তিথি, সন্ধিয়া 5:07 চলি থাকিব। আজি নক্ষত্র হৈছে স্বাতি নক্ষত্র, রাত্রি 3:17 চলি থাকিব। আজি সূর্যোদয় সময় হৈছে ৰাতিপুৱা 5:35:21, আৰু আজি সূর্যাস্তর সময় হৈছে বিয়লি 4:39:19। আজি জন্মগ্রহণ করা জাতক জাতিকাসকলৰ জন্ম রাশি হব তুলা রাশি, বৈশ্যবর্ণ, দেবগণ হব মহিষ, হস্তি, বরুণ যোগ, অষ্টোত্তরীমতে বুধৰ দশা আৰু বিংশোত্তরীমতে ৰাহুৰ দশা লাভ কৰিব। কিন্তু ৰাত্রি 3:17 যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে বাঘৰ অস্তি আৰু বিংশোত্তরীমতে বৃহস্পতিৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 15 দিনীয়া বেচাযোগ পাব। আজি ৰাহুকাল চলি থাকিব দিনৰ 9:41 পৰা 11:05, গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে ৰাতিপুৱা 7:50 পৰা 10:20, গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব। এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰা আৰু যিকোনো ধৰণৰ বয় বস্তু ক্ৰয় কৰাটো আপোনালোকৰ বাবে অত্যন্ত লাভদায়ক হ'ব। আজি দেশ খোল থাকিব পশ্চিম দিশত, গতিকে পৰালৈ পশ্চিম দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশতে ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলে যিকোনো কাম আজি ভাবি চিন্তি কৰাটো আপোনাৰ পক্ষে ভাল হ'ব। আজি আৰ্থিক দিশতো অকণমান চাই চিতি আগবঢ়াৰ চেষ্টা কৰিব, কিয়নো ধনৰ অভাৱ যেন অনুভৱ কৰিব পাৰে। কিন্তু আজি আপোনাৰ ঘৰত কোনোবা নহয় কোনোবা আলহীৰ আগমন ঘটিব। আলহীৰ আগমনে আপোনাৰ দিনটো অকণমান ফূৰ্তি আৰু আনন্দদায়ক কৰি তুলিব। অৱশ্যে বিপদত পৰা ব্যক্তিক সহায় কৰাৰো আপোনাৰ মনোভাৱ জাগি উঠিব। আত্মবিশ্বাস কিছু কম হ'ব পাৰে, গতিকে যিমান পাৰে নিজৰ আত্মবিশ্বাস বৃদ্ধি কৰাৰ চেষ্টা কৰিব। কিন্তু প্ৰেম সম্বন্ধত আজি নতুনত্বৰ প্ৰবল সম্ভাৱনা আছে, নতুন প্ৰেম সম্বন্ধ আজি গঢ়ি উঠাৰ সম্ভাৱনা আছে। যদি আপুনি ঘৰৰ পৰা বাহিৰত ক'ৰবাত যাম বুলি ভাবি আছে যাব পাৰে, তেনে ক্ষেত্ৰত আপোনাৰ কাম বনবোৰত অগ্ৰগতি লাভ কৰিব। কৰ্মক্ষেত্ৰত অৱশ্যে কোনোবা ব্যক্তিয়ে হয়তো আপোনাৰ কাম বনত অকণমান বাধা দিব পাৰে, গতিকে আনৰ কথা আনৰ কামত বৰ বিশেষ চিন্তা নকৰি আপুনি নিজৰ মতে আগবাঢ়িলে কৰ্মক্ষেত্ৰতো ভাল সুফল লাভ কৰিব। আজি চিঠি পত্ৰ, ইমেইল নতুবা অন্য কিবা ক্ষেত্ৰৰ ফালৰ পৰা কিবা খবৰ অহাৰ সম্ভাৱনা দেখা পোৱা গৈছে। এই ৰাশিৰ ব্যক্তিসকলৰ আজি একেলেথেৰিয়ে কৰি থকা কাম বনবোৰত কিছু অনিচ্ছাভাৱৰ সৃষ্টি হ'ব, গতিকে কাম বনত অকণমান পৰিৱৰ্তন আহিলেহে এওঁলোকৰ কিছু মন বহিব। বাকী বিদ্যাত খুব শুভ, বিদ্যা তেওঁলোকে নিজক পাৰ্গত যেন অনুভৱ কৰা দেখা যাব। বাকী শুভ সংখ্যা আজি দিনটোৰ বাবে থাকিব 1 আৰু শুভ ৰং হ'ব গোলপীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰ নাপাহৰিব। বিষ ৰাশিৰ ব্যক্তিসকলে আজি আনন্দ আৰু ফূৰ্তিৰ মাজেৰে গোটেই দিনটো অতিবাহিত কৰা দেখা যাব। আজি মনত চিন্তাধাৰাসমূহো উচ্চ হৈ পৰিব, গতিকে ভাল চিন্তা, উচ্চ চিন্তাৰ আজি
উদয় হ'ব। এই ৰাশিৰ ব্যক্তিসকলৰ যদি কাৰোবাৰ ধন দিবলগীয়া আছিল, সেই ধন হয়তো যিকোনো পধ্যে উভতাই দিবলগীয়া হ'ব পাৰে। কিন্তু কাজিয়া পেচাল মতভেদৰ পৰা অকণমান দূৰত থকাটো আজি ভাল হ'ব, নহ'লে আপোনাৰ কিছু লোকচান হ'ব পাৰে। আজি কোনো সম্বন্ধীয় ব্যক্তি আপোনাক আমনি কৰিব পাৰে। কৰ্মক্ষেত্ৰত যুক্তি তৰ্কৰ চতুৰতাৰে এওঁলোকে কাম বনবোৰ কৰা দেখা যাব। ইচ্ছা শক্তি অকণমান কমিব পাৰে, মাজে সময়ে এওঁলোকৰ ইচ্ছা শক্তিত আজি কিছু কম হোৱা দেখা যাব। জীৱনসংগীয়ে আপোনাক কিন্তু আজি পৰ্যাপ্ত পৰিমাণে সহায় সহযোগিতা সকলো কৰ্মত কৰিব। বাকী বিবাহিতসকলৰো সম্বন্ধত মধুৰতা আহিব, কিন্তু পুৰণা দিনৰ কাম আজি পুনৰ আপুনি কৰিবলগীয়া হোৱা দেখা যাব। বিদ্যাত একাগ্ৰতা কম হ'ব, কিয়নো পঢ়িব বহিলেই হয়তো বেলেগ কিবা কথা নতুবা কামে অকণমান একাগ্ৰতা কমাব পাৰে। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব এক, আৰু শুভ ৰং হ'ব সেউজীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। মিথুন ৰাশি। মিথুন ৰাশিৰ ব্যক্তিসকলক আজি শাৰীৰিকভাৱে সুস্থ সবল হৈ থকা দেখা যাব। আজি সামাজিক কামতো আপুনি অকণমান ব্যস্ত হৈ পৰিবলগীয়া হ'ব পাৰে। ভৱিষ্যতৰ আৰ্থিক স্থিতি আজিৰ পৰাই কিছু আপোনাৰ চিন্তিত হ'ব, কিয়নো ভৱিষ্যতে ধন ক'ৰ পৰা আহিব, কেনেকৈ সঞ্চয় কৰিব লাগিব, এনেধৰণৰ চিন্তা আজি আপোনাৰ মনত চলি থাকিব। কিন্তু সন্ধিয়াৰ সময়খিনি আপোনাৰ আজি খুব আনন্দদায়কভাৱে পাৰ হ'ব। কোনোবা প্ৰিয় ব্যক্তিৰ সৈতে আজি সন্ধিয়াৰ সময়খিনি পাৰ হোৱা দেখা যাব। আজি ব্যৱসায় বাণিজ্যত এই ৰাশিৰ ব্যক্তিসকলে আনৰ কথা বৰ বিশেষ নুশুনিব, আনৰ কথাই আপোনাৰ লোকচান কৰাব পাৰে। যদি আপোনাৰ ধন সম্পত্তি ঘৰৰ পৰা বাহিৰতো আছে, তেনে ক্ষেত্ৰত আপোনাৰ লাভালাভৰ পৰিমাণ দুগুণ বৃদ্ধি পাব। কিন্তু কথা বতৰা কোৱাত অকণমান সংযম হোৱাটো ভাল হ'ব। আপোনাৰ কিবা কথাই কাৰোবাৰ মনত আঘাত দিব পাৰে, গতিকে কথা বতৰা কোৱাত সংযম হ'ব। এই ৰাশিৰ ব্যক্তিসকলে কিন্তু সময়ৰ কাম সময়ত কৰি শেষ কৰা দেখা যাব। আজি আনে দিয়া দায়িত্ববোৰ এওঁলোকে সুচাৰুৰূপে পালন কৰা দেখা যাব। আজি পঢ়িবলৈ বহিলেই এওঁলোকৰ বিভিন্ন চিন্তাই অকণমান মনত চঞ্চলতা আনিব পাৰে। বাকী সকলো দিশত শুভ আজি দিনটোৰ বাবে। শুভ সংখ্যা থাকিব 8, আৰু শুভ ৰং হ'ব হালধীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ শাৰীৰিক ঊৰ্জা আজি কিছু বাঢ়িব, লগতে মনত আনন্দৰ পৰিমাণো আজি অকণমান বৃদ্ধি পাব। এই ৰাশিৰ ব্যক্তিসকলে যিকোনো কাম কোনোবা বিশেষ ব্যক্তিৰ উপদেশত কৰাটো ভাল হ'ব। অভিজ্ঞতা থকা ব্যক্তিৰ উপদেশত কাম বন কৰিলে আপোনাৰ অগ্ৰগতি আৰু লাভালাভৰ পৰিমাণ বৃদ্ধি পাব। পৰিয়ালত আপোনাৰ কিবা কামে আপোনাৰ কিবা কথাই হয়তো আনন্দৰ সৃষ্টি কৰিব পাৰে। পাৰিবাৰিক দায়িত্ব অকণমান বাঢ়িব, কিন্তু আজি পৰিয়ালৰ আপুনি দায়িত্ব ল'ব লাগিব। প্ৰেমৰ ক্ষেত্ৰতো আজি দিনটো ৰোমান্টিক হৈ পৰা দেখা যাব। এই ৰাশি ব্যক্তিসকলে বিগত দিনত কৰিব থৈ দিয়া কাম আজি পুনৰ কৰিবলগীয়া হোৱা দেখা যাব। আজি কৰা কিন্তু আপুনি কৰা কামৰ লাভালাভ কোনোবা অন্য ব্যক্তিয়ে ল'ব পাৰে, অৰ্থাৎ আপুনি কিবা কাম কৰিব অন্য ব্যক্তিয়ে সেই কামৰ ক্ৰেডিট লৈ যোৱা দেখা যাব, গতিকে চাই চিতি কাম কৰাটো ভাল হ'ব। ইয়াৰ উপৰিও আজি এই ৰাশিৰ ব্যক্তিসকলৰ কৰ্মক্ষেত্ৰত কোনোবা অনুভৱী ব্যক্তিক লগ পাব। জীৱনসংগীয়েও আপোনাক আজি খোৱা লোৱাত বিশেষ যত্ন গুৰুত্ব দিয়া দেখা যাব। কিন্তু বিদ্যাত এই ৰাশিৰ ব্যক্তিসকলে আজি আনৰ সহায় ল'ব লাগিব। পঢ়া শুনাৰ ক্ষেত্ৰত কম বেছি পৰিমাণে আনৰ সহায় সহযোগিতাৰ প্ৰয়োজন হ'ব। ঘৰত আজি দিনটোৰ সন্ধিয়াৰ ভাগত কোনোবা প্ৰিয় আলহী প্ৰিয় ব্যক্তিৰ আগমন হোৱাৰ সম্ভাৱনা যথেষ্ট আছে। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব 2, আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলৰ আজি মনত অকণমান
বিভিন্ন ধৰণৰ বেলেগ বেলেগ চিন্তা চলি থকা দেখা যাব। কিন্তু বাকী দিনৰ তুলনাত আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা ধন টকা পইচাৰ বৰ বিশেষ অভাৱ নহয়, ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা আজি ধনবোৰ মেনেজ হৈ পৰিব। আজি সকলোকে সোনকালে নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব। আপোনাৰ কথা আপোনাৰ কামে আজি অন্য ব্যক্তিক আপোনাৰ পিনে আকৰ্ষিত কৰি তোলা দেখা যাব। প্ৰিয়জনে কিবা কথাত হয়তো অকণমান খং কৰিব পাৰে। এই ৰাশি ব্যক্তিসকলৰ কাম বনত আজি প্ৰতিভাবোৰ বৃদ্ধি পাব। বিশেষকৈ আপোনাৰ যিকোনো কামে আজি নিখুঁতভাৱে সেই কামত অগ্ৰগতি লাভ কৰা দেখা যাব। আজি এই ৰাশিৰ ব্যক্তিসকলে নিজৰ সমস্যাবোৰ আনৰ আগত শ্বেয়াৰ কৰিব বিচৰাও দেখা যাব। কিবা কৰিম বুলি যদি আপুনি প্লেন বনাই থৈ দিছিল, সেই প্লেনবোৰ অৱশ্যে অকণমান সাল সলনিও কৰিবলগীয়া হোৱা দেখা যাব দিনটোত। আজি এই ৰাশিৰ ব্যক্তিসকলে কথা খুব কমকৈ ক'ব বিচাৰিব, কিন্তু কিবা নহয় কিবা ক্ষেত্ৰত আপুনি কথা বতৰা কোৱাৰ প্ৰয়োজনীয়তা আহিব। গতিকে কথা কম বুলি আপুনি ভাবি হয়তো বেছিকৈ ক'বলগীয়া হ'ব পাৰে। বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি বিদ্যাত আনৰ উপকাৰ লাভ কৰিব। বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব এক, আৰু শুভ ৰং হ'ব সেউজীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। কন্যা ৰাশিৰ ব্যক্তিসকলে ৰাতিপুৱাৰ ভাগতে যদি শাৰীৰিক চৰ্চা কৰে, তেতিয়াহ'লে গোটেই দিনটো আপোনাৰ স্বাস্থ্যৰ ফালৰ পৰা সুস্থ সবল যেন অনুভৱ কৰিব, নহ'লে হয়তো অকণমান স্বাস্থ্যত দুৰ্বলতা যেন অনুভৱ কৰিব পাৰে। কৰ্মক্ষেত্ৰত ব্যৱসায় বাণিজ্যত আজি বিশেষ লাভৰ পূৰ্ণ সম্ভাৱনা আছে, কিন্তু বিশেষকৈ আপুনি কৰ্মক্ষেত্ৰত অমনোযোগিতাৰে কাম কৰিলে আৰ্থিকভাৱে লোকচান হ'ব পাৰে। পাৰিবাৰিক ক্ষেত্ৰত পৰিয়ালৰ কোনোবা ব্যক্তি অকণমান খং ৰাগ কৰিব পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলক আজি খুব শান্ত হৈ থকা দেখা যাব। বৰ বিশেষ খং ৰাগ আজি নাথাকে, নিজক নিয়ন্ত্ৰণ এওঁলোকে কৰিব পাৰিব। ক'ৰবাত সভা অনুষ্ঠান প্ৰগ্ৰেম নতুবা যিকোনো ক্ষেত্ৰত আপোনাৰ আজি নিমন্ত্ৰণ প্ৰাপ্তিৰ যোগ দেখা গৈছে। গতিকে কোনোবা ব্যক্তি আজি আপোনাক নিমন্ত্ৰণ দিব আৰু চাফ চিকুণতাৰ প্ৰতি খুব আজি গুৰুত্ব দিয়া দেখা যাব। খুব পৰিষ্কাৰ আৰু চাফ চিকুণ হৈ থকা দেখা যাব। আজি ঘৰত সাজোন কাচোনত কিছু ব্যস্ত থাকিবলগীয়া হ'ব পাৰে, কিন্তু সৰু কথাই হয়তো মনত অকণমান ভয় ভাৱৰ উদ্ভৱ কৰিব পাৰে। গতিকে সেই ভয় ভাৱবোৰ আপুনি দূৰ কৰিব পাৰিলে বাকী সকলো দিশত শুভ। বিশেষকৈ বিবাহৰ উপযুক্ত ব্যক্তিসকলৰ ঘৰত বিবাহৰ আলোচনা হ'ব পাৰে। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব আঠ, আৰু শুভ ৰং হ'ব হালধীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। তুলাৰাশিৰ ব্যক্তিসকলে যিমান পাৰে আজি মানসিকভাৱে খুব শান্ত হৈ থকাৰ চেষ্টা কৰক। বিভিন্ন চিন্তাই আপোনাৰ হয়তো মনত চঞ্চলতা আনিব পাৰে, গতিকে সেইবোৰ ত্যাগ কৰিব পাৰিলে দিনটো আপোনাৰ আনন্দদায়কভাৱে পাৰ হ'ব। আজি কোনোবা সম্বন্ধীয় ব্যক্তি নতুবা ওচৰ পাজৰ ব্যক্তিৰ সহায়ত আজি আৰ্থিক লাভ নতুবা কিবা ক্ষেত্ৰত লাভ হোৱাৰ সম্ভাৱনা দেখা গৈছে। আজি নিজৰ মতে চলা দেখা যাব। অৱশ্যে বৰ বিশেষ আনৰ কথা নাভাবি এওঁলোকে নিজৰ ওপৰত গুৰুত্ব দি নিজৰ ব্যক্তিগত ক্ষেত্ৰত আগবঢ়া দেখা যাব। দিনটো প্ৰেমৰ ক্ষেত্ৰত অৱশ্যে খুব ৰোমান্টিক ভাৱত পাৰ হ'ব। পূৰ্বতে কিবা কৰিম বুলি যদি কাম আপুনি বাকী ৰৈ থৈ দিছিল, সেই কাম বনবোৰো আজি কৰিবলগীয়া হ'ব পাৰে। কৰ্মক্ষেত্ৰত সিমান মন নবহিব আপোনাৰ। বিশেষকৈ যদি অফিচত আপুনি কাম বন কৰে ঘৰৰ ভিতৰত, তেতিয়াহ'লে বৰ বিশেষ আপোনাৰ কাম বনত মন নবহিব, একাগ্ৰতা অকণমান নাথাকিব পাৰে। এই ৰাশিৰ ব্যক্তিসকলৰ কিন্তু সময়ৰ কাম, এওঁলোকে সময়ত যদি ঘৰত থাকে, ঘৰত থকা ঘৰুৱা কাম বনবোৰ আপুনি সময়ৰ কাম সময়ত কৰিব লাগিব, নহ'লে জীৱনসংগীয়ে অকণমান খং ৰাগ কৰিব পাৰে। কিন্তু প্ৰিয়জনৰ পৰা, বিশেষকৈ যদি আপুনি প্ৰেম সম্বন্ধত আছে, প্ৰিয়জনৰ পৰা অকণমান দূৰত থাকিবলগীয়া হ'ব পাৰে। মনত বিভিন্ন ধৰণৰ আজি আশাৰ উদয় হ'ব, প্ৰতিভাবোৰো আপুনি কৰ্মক্ষেত্ৰত দেখুৱাব পাৰিব। বাকী সকলো দিশত শুভ। এওঁলোকে বৈজ্ঞানিক পদ্ধতিৰে কাম বনবোৰ কৰিবলৈ আজি আগবঢ়া দেখা যাব। বাকী শুভ সংখ্যা
দিনটোৰ বাবে থাকিব এক আৰু শুভ ৰং হ'ব গোলপীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰ নাপাহৰিব। বৃশ্চিক ৰাশি ব্যক্তিসকলৰ আজি স্বাস্থ্যত সবলতা আহিব। অৱশ্যে সঞ্চয় কৰা ধন আজি আপোনাৰ সঠিক কামত আহিব। যদি বিগত দিনত আপুনি সঞ্চয় কৰি থৈ দিছিল, আজি সেই সঞ্চয় কৰা ধনবোৰ কামত লাগিব। আজি শ্ৰদ্ধা ভক্তি বৃদ্ধি পাব, ভগৱানৰ প্ৰতিও আস্থা বিশ্বাস আজি বাঢ়িব। প্ৰেমৰ ক্ষেত্ৰত আজি নতুন নতুন ব্যক্তিৰ সৈতে আপোনাৰ চিনাকি হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। যদি আপুনি ঘৰৰ পৰা বাহিৰত থাকি পঢ়া শুনা ব্যৱসায় নতুবা ঘৰৰ পৰা যদি আপুনি বাহিৰত থকা কাম বনবোৰ কৰে, তেতিয়াহ'লে সিমান আপোনাৰ সেই কাম বনবোৰত মন নবহিব, ঘৰলৈ আহিব হয়তো মন যাব। কিন্তু নিজৰ প্ৰতিভা নিজৰ কৰ্ম দক্ষতাবোৰ আপুনি সকলো কামত দেখুৱাব পাৰিব। ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা আজি নতুন কথা জনাৰ আৰু শিকাৰ পূৰ্ণ সুবিধা আপুনি লাভ কৰিব, কিবা নহয় কিবা জানিব পাৰিব। ছ'চিয়েল মিডিয়াত বেছিকৈ ব্যস্ত থকা অৱশ্যে দেখা যাব। সৰু সুৰা কথাই এওঁলোকক আৱেগিক কৰি তোলাও দেখা যাব। যিকোনো কথা সৰু কথাই সৈতে এওঁলোকৰ মনত কিছু আৱেগিকতা আনিব পাৰে। এই ৰাশিৰ ব্যক্তিসকলে ঘূৰা ফুৰাও আজি কৰিব বিচৰা দেখা যাব। ঘূৰা ফুৰা কৰিবলৈ আপোনাৰ মন যাব। বাকী অন্য সকলো দিশত শুভ। বিদ্যাত আজি একেটা বিষয় পুনৰ দুবাৰ তিনিবাৰ অধ্যয়ন কৰিব লাগিব। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব 3 আৰু শুভ ৰং হ'ব বগা। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰ নাপাহৰিব। ধনুৰাশি ব্যক্তিসকলৰ বিগত দিনৰ তুলনাত আজি স্বাস্থ্যত সবলতা আহিব। ভাতৃ ভগ্নীৰ সহায় সহযোগিতা আপুনি সম্পূৰ্ণভাৱে লাভ কৰিব। বিশেষকৈ ভাতৃ ভগ্নীৰ সহায় নতুবা উপদেশত ধন প্ৰাপ্তিৰ সম্ভাৱনা আছে। পৰিয়ালত আজি আপোনাৰ গুৰুত্বতা থাকিব, কিয়নো আপুনি কোৱা কথাবোৰ পৰিয়ালৰ সকলোৱে মানি চলিব। এই ৰাশিৰ ব্যক্তিসকলে চিন্তা কমকৈ কৰাৰ চেষ্টা কৰিব, কিন্তু চিন্তাই আজি আপোনাক অকণমান হয়তো কিছু দুৰ্বল কৰিব পাৰে। এই ৰাশিৰ ব্যক্তিসকলৰ আজি খৰচৰ মাত্ৰা বাঢ়িব। বিশেষকৈ খৰচ নকৰিম বুলি ভাবি হয়তো আপুনি ক'ৰবাত খৰচ কৰিবলগীয়া হ'ব পাৰে। যিকোনো কাম পৰিকল্পিতভাৱে কৰা দেখা যাব। গতিকে সকলো কামত এওঁলোকৰ পৰিকল্পনা পূৰ্বৰ পৰাই কৰি থকা দেখা যাব। ভৱিষ্যতৰ চিন্তা চৰ্চাও এওঁলোকে আজি বেছিকৈ কৰা দেখা যাব। পুৰণা বন্ধু পুৰণা চিনাকি ব্যক্তিৰ সৈতে আজি যোগাযোগ হোৱাৰ সম্ভাৱনা প্ৰবল আছে। আজি ঘৰুৱা সম্পত্তি বাঢ়িব। ঘৰত নতুন নতুন সম্পত্তিৰ আজি আগমনৰ সম্ভাৱনাও প্ৰবল আছে। বাকী বিদ্যাত তেওঁলোকে কিছু নিজৰ চেষ্টা অব্যাহত ৰাখিব লাগিব। নিজৰ চেষ্টা অবিহনে আজি বিদ্যাত সিমান সুফল লাভ কৰা দেখা নাযায়। বাকী সকলো দিশত শুভ। দিনটোৰ বাবে শুভ সংখ্যা থাকিব 9 আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰ নাপাহৰিব। মকৰ ৰাশি ব্যক্তিসকলে আজি যিকোনো বস্তু খোৱা লোৱা নকৰিব। বিশেষকৈ তেলোৱা বস্তু খোৱা লোৱা কৰিলে স্বাস্থ্যত প্ৰভাৱ পৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে। কৰ্মস্থানত সফলতাৰ পূৰ্ণ সম্ভাৱনা আছে। আপুনি যি কামেই নকৰক, সেই কাম বনবোৰ আজি সফল হৈ পৰিব, অগ্ৰগতি হ'ব। আজি ধন আপুনি একত্ৰিত কৰিব পাৰিব। আপোনাৰ যদি সঞ্চয় কৰাৰ অভ্যাস আছে, সঞ্চয় কৰাৰ আপোনাৰ কিছু স্কিল আছে, তেতিয়াহ'লে আপুনি দিনটোত উপাৰ্জনৰ পৰিমাণেৰে আৰ্থিক সমস্যাবোৰ দূৰ কৰিব পাৰিব। পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰাও আজি পৰিয়ালৰ দায়িত্ব আপোনাৰ বাঢ়িব। শিশুৱে অকণমান আপোনাক আমনি কৰিব পাৰে, অৱশ্যে যদি ঘৰত কোনোবা শিশু আছে আমনি কৰা দেখা যাব। নতুন প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ বাবে দিনটো অত্যন্ত শুভদায়ক। এই ৰাশিৰ ব্যক্তিসকলে কৰ্মত নিজৰ মান সন্মান বৃদ্ধি কৰিব পাৰিব। সকলোৱে আপোনাক কৰ্মক্ষেত্ৰত গুৰুত্ব দিব। বয়সস্থ ব্যক্তিসকলে আজি পুৰণা কাম বনবোৰ পুনৰ কৰিব বিচৰা দেখা যাব। অৰ্থাৎ একেটা কাম বাৰে বাৰে পুৰণা কাম বনবোৰ বাৰে বাৰে কৰি থকা এই ৰাশিৰ ব্যক্তিসকলক দেখা যাব। বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰাও এই ৰাশিৰ ব্যক্তিসকলৰ ঘৰত
কিবা মাংগলিক অনুষ্ঠান প্ৰতিষ্ঠান আদি চলি থাকিব পাৰে। শিক্ষাত কিন্তু এওঁলোকে যিটো বিষয়ত খুব দুৰ্বল সেই বিষয়ত আজি কাৰোবাৰ পৰা নহয় কাৰোবাৰ পৰা সহায় ল'বলগীয়া হোৱা দেখা যাব। এই ৰাশিৰ ব্যক্তিসকলে আজি ঘৰৰ পৰা ক'ৰবাত যাবলগীয়া হ'লে অকলে হয়তো যোৱাত অকণমান ভয় ভাৱ অনুভৱ কৰিব পাৰে, আনৰ সৈতে লগ হৈহে বাহিৰত ওলাই যোৱা দেখা যাব। অন্য সকলো দিশত শুভ দিনটোৰ বাবে বিশেষকৈ আজি শুভ সংখ্যা থাকিব 9 আৰু শুভ ৰং হ'ব সেউজীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। কুম্ভৰাশিৰ ব্যক্তিসকলৰ মনত শিশুকালৰ স্মৃতিবোৰ আহি থাকিব। শিশুকালত যি কৰি ভাল পাইছিল আজি হয়তো সেই কাম বনবোৰ কৰিব আপোনাৰ মন যাব পাৰে। আজি বৰ বিশেষ এওঁলোকে চিন্তা কৰি নাথাকে, কিয়নো এওঁলোকৰ মনৰ পৰা সেই চিন্তাবোৰ দূৰ হ'ব। আজি ধন টকা পইচাৰ ক্ষেত্ৰতো আপুনি বৰ বিশেষ চিন্তা কৰিব নালাগে, ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা আৰ্থিক স্থিতি আপোনাৰ মেনেজ হ'ব। কিন্তু খং ৰাগ অকণমান বাঢ়িব পাৰে, হঠাৎ খঙৰ মাত্ৰাই আপোনাৰ পাবলগীয়া লাভৰ পৰিমাণো অকণমান কমাব পাৰে, গতিকে গুৰুত্ব ৰাখিব। আঁতৰত থকা কোনোবা সম্বন্ধীয় ব্যক্তিয়ে আপোনাক আজি যোগাযোগ কৰা দেখা যাব। প্ৰেম সম্বন্ধত আজি নতুনত্বৰ যুগ পূৰ্ণ দেখা পোৱা গৈছে। পৰিয়ালৰ সদস্যসকলে আপোনাৰ প্ৰেম সম্বন্ধত ছাপোৰ্ট কৰিব। কৰ্মক্ষেত্ৰত কিন্তু নতুন বাধা নতুন কিছু কঠিনতাই দেখা দিব পাৰে, গতিকে অকণমান কৰ্মক্ষেত্ৰত আপুনি যুঁজিবলগীয়া হোৱা দেখা যাব। আপোনাৰ আকৰ্ষণীয়তাও বাঢ়িব, বিশেষকৈ দৈহিক সৌন্দৰ্যতা বৃদ্ধিৰ আজি পূৰ্ণ সম্ভাৱনা আছে। প্ৰভাৱশালী ব্যক্তিক লগ পোৱাৰ সম্ভাৱনা আজি যথেষ্ট আছে, কিন্তু এই ৰাশিৰ বিদ্যাৰ্থীসকলে আজি খুব কম সময় পঢ়া শুনা কৰা দেখা যাব। বাকী নতুনকৈ প্ৰেৰণা লাভ কৰিব কোনোবা ব্যক্তিৰ কিবা কথাই এওঁলোকৰ মনত নতুন প্ৰেৰণা দিয়া দেখা যাব। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব 7 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। একেবাৰে শেষত মীনৰাশি লৈছোঁ। মীনৰাশিৰ ব্যক্তিসকলৰ আজি শৰীৰত বলাবল বাঢ়িব, বিগত দিনত চলি থকা দুৰ্বলতাবোৰো আজি আপোনাৰ নোহোৱা হৈ পৰিব। লগতে যদি কিবা কাম ফাঁচি আছিল বহুদিনৰ পৰা হোৱা নাছিল তেনেধৰণৰ ফাঁচি থকা কামতো অগ্ৰগতি হ'ব। আজি নিজৰ ইচ্ছা নিজৰ আশাবোৰ পূৰণ কৰিবলৈ এওঁলোকে চেষ্টা কৰা খুব দেখা যাব। পৰিয়ালৰ সহায়ো আপুনি পৰ্যাপ্ত পৰিমাণে লাভ কৰিব। খৰচ অকণমান কিন্তু দিনটোত হ'ব পাৰে, ক'ৰবাত নহয় ক'ৰবাত আজি খৰচৰ মাত্ৰা আপোনাৰ বাঢ়িব। স্থানৰ পৰিৱৰ্তন হ'ব, এঠাইৰ পৰা আন ঠাইলৈ আপুনি আজি যাব লাগিব, কিবা নহয় কিবা কাৰণত আপোনাৰ ইফাল সিফাল ঘূৰি ফুৰাৰ সম্ভাৱনা বেছি দেখা পোৱা গৈছে। প্ৰিয়জনক বৰ বিশেষ সময় দিব নোৱাৰাৰ বাবে প্ৰিয়জনে খং অকণমান কৰিব পাৰে। নতুন চিন্তাই অৱশ্যে এওঁলোকৰ ধন উপাৰ্জন কৰাত কিছু সহায় কৰিব। আজি যদি নতুন চিন্তা কৰে নতুন ক্ষেত্ৰত আগবাঢ়ে তেতিয়াহ'লে সেই নতুন চিন্তাই আপোনাৰ ধন প্ৰাপ্তিত সহায় কৰিব। আজি নতুন নতুন ঠাইলৈ হয়তো যোৱাৰ সুবিধাও আপুনি লাভ কৰিব পাৰে। এই ৰাশিৰ ব্যক্তিসকলে আজি নিমন্ত্ৰণ পাব, এনে কোনো ব্যক্তি আপোনাক নিমন্ত্ৰণ দিব যি ব্যক্তিৰ পৰা আপুনি নিমন্ত্ৰণ বহুদিনৰ পৰা পাম বুলি ভাবি আছিল। লগতে বাকী অৱশ্যে সকলো দিশত শুভ, বিদ্যাত এওঁলোকে আনক উপকাৰ কৰা দেখা যাব। নিজৰ পঢ়া বিষয়তকৈ এওঁলোকে আনক সহায় কৰি কিছু মানসিকভাৱে সুখী হোৱা দেখা যাব। বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব 5 আৰু শুভ ৰং হ'ব সেউজীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক, তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।